এটা অচিন পোকর কবলত এখন প্রাথমিক বিদ্যালয়। সকল ফালে কেবল অচিন পোক। বিদ্যালয়খনের পিছফালে থাকা বাঁহ ফুলার পাছতেই বিদ্যালয়খনত দেখা গল এই বিদ পোক। পোকর বিদ্যালয়খনলৈ আহিব নিবিচারে ছাত্র ছাত্রী। নলবাৰীর গোবরাদলর লঙ্কা চুবুরীর গোবরাদল অসমী প্রাথমিক বিদ্যালয়ত অচিন কলা পোকর সন্ত্রাস। যিফালে চাই সেইফালে দেখিব লাখ লাখ কলা পোক। প্রাথমিক বিদ্যালয়খনলৈ অহা কণ কণ শিশুসকলকো কামুড়িছে এই কলা পোকে, যার বাবে বিদ্যালয়লৈ আহিবলৈ নিবিচারে ছাত্র ছাত্রী। তাকে লৈ চিন্তিত অভিভাবক সকলো। অসুবিধা হয়েছে যাই পেলাই কয় মা স্কুলত ইমান পোকাই কামড়ে ওই বহুত ডবরা ডবরা দি দি উঠছি কাপড় খুলি দি মই যে গাঢ়ে দিবা চাওঁ বহুত ডবরা উঠছি। আগে পিছে নেদেখা এবিধ পোকে কামোরার পাছতেই হয় খজুৱতি, যার বাবে এতিয়া পোকবিধৰ পৰা পৰিত্ৰাণ বিচাৰিছে গাঁওবাসীয়ে। স্কুলত এই বাঁহৰ কাৰণে তাৰমানে সেই পোকবোৰ আহি আছে। পোকবোৰ অহাৰ কাৰণে ৰান্ধনি ঘৰৰ ৰন্ধাৰ কাৰণে বহুখিনি অসুবিধা হৈ আছে, বা ৰান্ধিব পাৰিছে যদিও কিন্তু বহুত মানে হেৰি কৰি ৰন্ধা হৈ আছে। আগে পিছে দেখিছিল আগে পিছে দেখা নাছিলো, এইয়ে প্ৰথম এনেকুৱা পোক আজিয়ে দেখা পাইছো। কামুৰে একদম খোজাই বহু সময় ধৰি খোজাই থাকে, প্ৰায় তিনি চাৰি ঘণ্টা সময় তাৰমানে খোজাই থাকিব লাগে আৰু ডাঙৰ ডাঙৰ এনে ডবৰা দি উঠে। তাৰমানে বাঁহ ফুলিছে নেকি? বাঁহ ফুলিছে, এইফালে বাঁহ ওচৰত ফুলাইছে আৰু এই যে বাঁহ বিলাক দেখা পাইছে আৰু এই গছবিলাক দেখা পাইছে, তাৰ পৰা বিচা বিলাক নামি আহে। নামি আহি শিশুসকলক ল'ৰা ছোৱালীসকলক তাৰমানে কামোৰে বা ডাকে, তেওঁলোকৰ খিনি অসুবিধা হৈছে। স্কুলখনৰ নাম গোবৰাদল অসমী প্ৰাথমিক বিদ্যালয় আছে। তাৰমানে ইয়াত পাঁচ বছৰৰ পৰা ঊৰ্ধত মানে দহ বছৰ এঘাৰ বছৰলৈকে তাৰমানে ইয়াত ক্লাছ কৰি আছে, ক্লাছ ফাইভলৈ, ক্লাছ ওৱানৰ পৰা। তেওঁলোকে অসুবিধা পাইছে, বহুত অসুবিধা পাই আছে, আজিতো বহুখিনি অসুবিধা পাই আছে। তেওঁলোকে তাৰমানে হয় ভৰি জঁপিয়াই হয় হাতেদি এনেকে দিয়ে, দিয়াৰ কাৰণে তেওঁলোকৰ আজি ক্লাছত বহুখিনি অসুবিধা হৈছে, পঢ়াৰ বহুত অসুবিধা হৈছে, শিক্ষকসকলৰো অসুবিধা হৈছে বিশেষ কৰি।